আৰু ফাষ্ট যাম হে অকমান বেছি এক্সপ্লেইন কৰিব বহুত বস্তু নাথাকিব কিছুমান নিউ তোমাৰ কেইটামান ডাইমেনশ্যনছ আছে সেইকেইটা আমি চাম বাকী অলমষ্ট ডেটা আছে চ' ফাৰ্ষ্ট আমি এমপ্লয়মেণ্টৰ পৰা ষ্টাৰ্ট কৰিম এমপ্লয়মেণ্ট এণ্ড স্কিল ডেভেলপমেণ্ট আৰু ইয়াৰে আগৰ চেপ্টাৰটো আমি ইয়াৰ পিছত কৰিম তাতে কুৱেশ্যনছ কিছুমান আছে ছ'চিয়েল ছেক্টৰত প্ৰিলিমছত কি আহিছে আৰু মেইনছত কেনেকুৱা কুৱেশ্যন সোধে জাষ্ট আমি ডিছকাছ কৰিম ঠিক আছে এমপ্লয়মেণ্ট স্কিল ডেভেলপমেণ্ট এইটো চেপ্টাৰত বাকী এইখিনি গোটেই ডেটা আছে এইবোৰ তোমালোকে এইবোৰ অলৰেডি কুৱেশ্যনছ সোধে নেশ্যনেল কেৰিয়াৰ ছাৰ্ভিচ ই শ্ৰাম পৰ্টেল প্ৰধানমন্ত্ৰী শ্ৰাম যোগী মন্দন এইবোৰ চব স্কিমছৰ কথা মেনশ্যন কৰিছে গভৰ্ণমেণ্ট ইনিচিয়েটিভছ টুৱাৰ্ডছ এমপ্লয়মেণ্ট জেনেৰেশ্যন PM Swanidhi, One Nation, One Ration Card, Employment Generation Program, Deen Dayal Antyodaya. This was asked. এইবোৰ মেইনছতো সুধিছে প্ৰিলিমছত জেনেৰেলি সুধি থাকে এইবোৰ এভৰি ইয়াৰ চ' ইয়াতে যিমানবোৰ স্কিমছ থাকে ইয়াত যিখিনি ইনফৰমেশ্যন দিয়া আছে সেইখিনি লেটেষ্ট ডেটাখিনি দিয়া থাকিব তোমালোকৰ অবজেক্টিভ হ'ব go home and try to prepare notes on every scheme mentioned in the survey. ইয়াতে যিখিনি ইনফৰমেশ্যন থাকিব সেইখিনি লেটেষ্টখিনি দিয়া থাকে লাষ্ট ইয়েৰৰ ধৰা এক্সপেণ্ডিচাৰ কিমান হৈছিলে বাজেটত কি কৈছিলে সেইখিনি বস্তু দিয়া থাকে বাট মেইনলি হাইলাইটছখিনি নেক্সট তোমাৰ মুদ্ৰা যোজনা আগৰে হয় স্কিম বাট এচিভমেণ্টছ এণ্ড তোমাৰ এমপ্লয়মেণ্ট জেনেৰেশ্যনত তাৰ ৰোল কি সেইটো বস্তু ইয়াত ডিছকাছ কৰিছে ষ্টেণ্ড আপ ইণ্ডিয়া ষ্টাৰ্ট আপ ইণ্ডিয়া আৰু ৰুৰেল অন্টাৰপ্ৰিনাৰশ্বিপৰ কাৰণে অসমতো অসম গভৰ্ণমেণ্টেও বহুতখিনি স্কিমছ লৈছে ইভেন লাষ্ট এইবছৰ প্ৰিলিমছত questions সুধিছে মুখ্যমন্ত্ৰী উদ্যমিতা অভিযান those kinds of schemes have been asked আৰু স্কিমছৰ আজিকালি কুৱেশ্যনৰ ট্ৰেণ্ডটো কি হৈছিলে আগতে স্কিমছ were not very specific এতিয়া স্কিমছৰ questions are very specific ষ্টেটমেণ্টছবোৰ একদম ফেক্টছ এণ্ড ফিগাৰ্ছতো সিহঁতি মানে এমফেচাইজ কৰে ঠিক আছে এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ এইখিনি আগৰখিনি এতিয়া নেক্সট আমাৰ ইয়াত এই চেপ্টাৰটোত ডিছকাছ কৰিছে যে কি ডাইমেনশ্যন নতুন ইভলভিং লেণ্ডস্কেপটো কি হয় এটা ৱৰ্ল্ড ইকনমিক ফৰামৰ এইখিনি ইনফৰমেশ্যন তোমালোকে মেইনছত প্ৰেজেণ্ট কৰিবৰ কাৰণে মই দিছোঁ ইয়াতে ফিউচাৰ অফ জবছ ৰিপৰ্ট 2023 in the next 5 years 23% of the jobs are expected to change globally আমি চাম কি চেঞ্জ হৈছে জবছত is likely to consist of growth of 10.2% of the jobs and decline in 12.3%. 10.2% rise হ'ব আৰু লগতে 12.3% decline হ'ব জবছত কিহৰ কাৰণে decline হ'ব we'll see আৰু employers are anticipated 69 million new jobs to be created and 83 million eliminated ঠিক আছে 14 এইখিনি বেসিক ডেটা হয় অলপমান প্ৰেজেন্ট কৰিছে so these are the new areas industry 4.0 artificial intelligence gig economy শুনিছা gig economy climate change and energy transition last classত আমি চাইছো climate change and energy transitionৰ কাৰণে battery storage আমি পঢ়িছিলো সেইদিনা battery storage so when we want to create battery storage infrastructure we need certain kinds of skills so সেইবোৰ skillsৰ কাৰণে new jobs create হ'ব কিছুমান so এইখনত নিউ সেই বস্তুটোৰ ওপৰত ফ'কাছ কৰিছে স্কিলিঙৰ ওপৰত ফ'কাছ কৰিছে কেয়াৰ ইকনমি ভেৰি ইম্পৰ্টেণ্ট gig economy ডিছকাছ কৰিম gig economy freelancer শুনিছা ওলা উবেৰ দিছ কাইণ্ড অফ থিং these are examples of gig economy ডিছকাছ কৰিম পিছত মানে নিউ ডোমেইনছ অফ জবছ এইবোৰ মানে ফিউচাৰত মানে কি হ'ব চেঞ্জ কেনেকৈ হ'ব জবছৰ চিনাৰিঅ'টো ইণ্ডাষ্ট্ৰি 4.0 বা ফ'ৰ্থ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন মানে কি বুজা these kind of things big data nanotech আমাৰ recently আমাৰ India AI mission last year national quantum computing mission so these focuses on the changes quantum computing this was also asked quantum computing or about a question khudise mains ote khudise quantum computing national quantum computing mission internet of things prelims of khudise UPSC nanotech amar mains ot khudise nanotechnology applications khudise and drone didi ko para kind of তাৰপিছত cyber physical systems আমি চাম এইখিনি কি হয় so আমাৰ for industry first second third fourth industrial first ote mechanization water power steam engines next shift hol mass production assembly line next computation and automation cyber physical systems এইটো হয় comprising interacting is that cloud computing
এতিয়া সাপোজ তোমাৰ ফিজিক্যাল সাপোজ বিগ তোমাৰ ইন্টাৰনেট অফ থিংস আহিলে কি কৰিবা তুমি সাপোজ আমি এসি এতিয়া ইয়াৰ পৰা অপাৰেট কৰিছো ইন্টাৰনেট অফ থিংস আহিলে কি হ'ব ৰিমোটলি তুমি অপাৰেট কৰিব পাৰিবা মানে বিফৰ ৰিচিং দ্য হোম তুমি এসি টো অন কৰি বাহিৰৰ পৰাই কৰিব পাৰা অটোমেটিক কাৰ্স ড্ৰাইভাৰলেছ কাৰ্স সো অল দোজ সাইবাৰ ফিজিক্যাল সিস্টেমস সো এইটো বেসিক আৰ্কিটেকচাৰ হয় ফিজিক্যাল আৰু সাইবাৰৰ লগত এইটো ইন্টিগ্ৰেট কৰিব তোমাৰ সাইবাৰ ফিজিক্যাল সিস্টেমস ডেফিনেশনছ বোৰ ইম্পৰ্টেন্ট মই দি দিছো যিখিনি ইম্পৰ্টেন্ট হয় ইয়াতে আৰু আনসাৰ মেইনছত প্ৰেজেন্ট কৰিলে যদি তেনেকুৱা টাইপৰ ধৰা কুৱেশ্যনছ আহে ট্ৰাই টু গিভ মানে হিষ্টৰিকেল এটা পিকচাৰ এটা দিব ট্ৰাই কৰিবা সাপোজ ইণ্ডাষ্ট্ৰি 4.0 কিবা কুৱেশ্যন আহিলে ইন্ট্ৰডাকশ্যনত জাষ্ট দিবা যে ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন বিগান ইন so and so if suppose 18th century বা 17th century যেতিয়া হৈছিলে তাৰপিছত these are some of the মানে এলিমেন্টছ এনেকে দেখুৱাব ট্ৰাই কৰিবা টাইম লাইনটো বা এনেকুৱা মানে আঁকিও দিব পাৰা এইবোৰ বস্তু ঠিক আছে মেইনছৰ আনসাৰত সো বেসিক মানে তোমাৰ কি হয় আনসাৰটো তেতিয়া বেছি ক্লাৰিটি থাকে আৰু এনৰিচ হৈ যায় বস্তুটো সো এইখিনি মই ইয়াত দি দিছো ইণ্ডাষ্ট্ৰি 4.0 এইখিনি বস্তু তাত ডিসকাস কৰিছে নেক্সট শিফট টুৱাৰ্ডছ গিগ ইকনমি Gig economy মই কলো freelancers, online platform workers, self-employed, on-call workers and creative tech talent. Examples কৈছো এইটো ইম্পৰ্টেন্ট হয় আৰু gig economy এটা হেৰি লিখি লোৱা হেডিং দি পেলাই মই কৈ আছো gig economy বুলি হেডিং দিবা gig economy এটা ডেটা আছে gig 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 economy তলত লিখা according to NITI Aayog study studyটোৰ নাম হ'ল India's booming gig and platform economy according to NITI Aayog studyটোৰ নাম হ'ল India's booming gig and platform economy India's booming booming gig and platform economy estimates that booming gig and platform economy estimates that more than 7.5 million workers more than 7.5 million workers 7.5 million workers were engaged in the gig economy in 2020-21 were engaged in the gig economy in 2020-21 in India full stop this can grow to 23.5 million that figure can grow to 23.5 million by 2029-30 making up for 4.1% of the total livelihood in India making up for 4.1% of the total livelihood in India. So tomorrow at introduction gig economy any question you can introduce with this data potential will likha potential heading diba potential mane potential of gig economy creation of point 1 creation of new employment both blue collar and
white collar jobs. COLLAR, blue collar and white collar jobs. Blue collar and white collar jobs মানে জানা? শুনা নাই? White মানে all over plus. Doctors, engineers, scientists, these are blue white collar jobs. Blue collar jobs মানে তুমি Gulf countries যদি যোৱা, you will find oil refineries তোমাৰ সৰু স্কেলত কাম কৰি আছে, those are blue collar jobs. Both across both কি লিখিলা? A creation of new employment, both blue and white collar jobs, full stop. Next point. Next point. It can serve up to 90 million jobs. 90 million jobs. It can serve up to 90 million jobs. 90 million jobs in the non-farm sector. In the non-farm sector. Agriculture amar key employment hoy? Agriculture contribution to the GDP is 18.2%. But they are employing, the sector is employing more than 40% people. So it key hoy contribution com, but employing more people. What kind of employment? What kind of disguised unemployment? More number of people. যোনটো ধৰা এটা মানুহে কৰিব পাৰে, পাঁচটা মানুহ তাতে সোমাই আছে। So if we gig economy যদি আমি boost কৰিব পাৰো, non farm sector we are creating jobs. So agriculture পৰা we can shift that. সেইকাৰণে কৈছে jobs in the non farm sector in India, non-farm sector in India with a potential to add 1.25% to add 1.25% to the GDP. 1.25% to the GDP. 1.25% to the GDP in the long run. In the long run. Next point likha. Since India aspires to become a 5 trillion economy, since India aspires to become a $5 trillion economy by 2035. 5 trillion to enake likhiba. Since India aspires to become $5 trillion economy by 2035, 5 trillion economy by 2035, the gig economy can be a major building block. The 2035, the gig economy can become a major building block. The gig economy can become a major building block in bridging. Major building block in bridging the income and unemployment gap. In bridging the income and unemployment gap. An income and unemployment gap. Benefits বুলি এটা heading দিবা, benefits. এখিনি potential. Now we'll talk about some benefits. Benefits of gig economy. Point 1, flexibility to work from home. কাৰ কাৰণে লাভ হ'ব? Flexibility to work from home. Working mothers. Flexibility to work from home. Next, changing work approach. Next point, changing work approach. Changing work approach. Dash di pele likhiba tate. Changing work approach. The millennials. Nirmala Sitharamane khub koi thake. Millennials. The millennials.
changing work approach dash diba, changing work approach, the millennials the millennials the millennials seem to have a different attitude. The millennials seem to have a different attitude to careers. Different attitude to careers. So, comma, so careers, comma, so gig economy can satisfy. So gig economy can satisfy their inner urges. So gig economy can satisfy their inner urges. Urge. Buddhism je ami porishilo urges and aspirations. Satisfy their inner urges. THEIR, inner urges. Third point, gig economy can boost the startup culture. Boost the startup culture. Last benefits of increase in employee remuneration. Increase in employee remuneration. Remuneration mane wages, salaries. Era term hunisa moonlighting. Hunisa ki hoy moonlighting? Mane era corporate sector kaam kori ase suppose dinoloi 9 to 6 job. Baki khomoy khini he is working on for something else. That is moonlighting. Increase employee remuneration. Last heading diba challenges. Number 1, unregulated nature. Unregulated nature. Dash di pala likha. Less emphasis on social security. Less emphasis on social security. Social security mane pensions, benefits, PF, provident funds, health insurance, kind of social security. Number 2, demand for specific skills. Demand for specific skills will reduce the bargaining power of the employees. Demand for specific skills will reduce the bargaining power of the employees. Next likha wage disparities. Wage disparities mane across different sectors there will be difference in wages, salaries, etc. Dhara beleg eta sector, suppose gig economy in a food sector, suppose Ola is paying more, maybe tomar Zomato is paying less. Then go wage disparities. Kuno jiheru kuno proper guidelines nai. Wage disparities. Next likha last, biased against women. Biased against women. Kyo biased against women? Women are going to bhale hobo lagise. Flexible working hours. Likha dash di pale. Bias against women. Burden poribo logote tomar dhora employees bilake moi likha diu. Likha engagement in domestic work. Engagement in domestic work. Engagement in domestic work often does not allow women en likhiba plural ot likhiba women to reap the benefits of peak hours.
peak, to reap the benefits of peak hours. Peak hours when demand and wages are high. When demand and wages are high. বুজি পাইছা পইণ্টটো? Demand and wages are high. When demand and wages are high. Suppose office time. Suppose তোমাৰ ধৰা Zomato deliver কৰিব lunch time ত, সেইটো টাইমত suppose women are engaged in something else, domestic work বা স্কুলৰ পৰা ল'ৰা ছোৱালী আনিব লাগে বা তেনেকুৱা ধৰণৰ, তো কি হয় bias against women হয়। womenৰ কাৰণে ধৰা কিছুমান ক্ষেত্ৰতো advantages হ'ল, ধৰা flexible working hours, কিন্তু এনেকুৱা টাইমত য'ত peak hours যোনখিনি টাইমত ধৰা ডিমাণ্ড বেছি, ডিমাণ্ড জেনেৰেলি গিগ ইকনমিত কি হয়, যিমান তুমি চেল কৰিব পাৰা তাৰ ডিপেণ্ড কৰে ন ক্ৰেডিট। আমি যে যেতিয়া ডেলিভাৰী বয় বিলাক যেতিয়া হেৰি হয়, সিহঁতে যিমান দিনটোত যিমান ডেলিভাৰ কৰিব পাৰে সেইটোৰ ওপৰত ডিপেণ্ড কৰে ইনচেন্টিভছ। চ' উইমেনৰ কাৰণে সেইটো এডভান্টেজেছ নহ'বও পাৰে, বিকজ দে মাইট বি এংগেজিং দেমছেলছ ইন চাম আদাৰ হাউচ হোল্ড ৱৰ্কছ। তো সেইটো কাৰণে বায়াছড এগেইনষ্ট উইমেন। চ' এইটো মই পুৰা মেইনছৰ ষ্ট্ৰাকচাৰৰ নিচিনা লিখাই দিছো, পটেনচিয়েল বেনিফিটছ চেলেঞ্জেছ। এনেকে এনচাৰ যেতিয়া এনেকে লিখিবা টপিক বিলাকত এইটো ষ্ট্ৰাকচাৰে মেইনটেইন কৰিবা। লাষ্টত খালি ৱে ফৰৱাৰ্ডটো তোমালোকে নিজৰ দিব লাগিব। ৱে ফৰৱাৰ্ড এটা নিজৰ ছাজেশ্যন বা কোনোবা এক্সপাৰ্টছে কিবা কৈছে, নিউজ পেপাৰ তোমালোকে পঢ়িছা, এনি ৰেকমেণ্ডেশ্যনছ অফ এনি কমিটিজ, সেইবোৰ তোমালোকে ৱে ফৰৱাৰ্ডত এক লাইন 2 লাইনত লিখি ইউ জাষ্ট এণ্ড দ্য আনচাৰ। এইটো হ'ব তোমাৰ প্ৰপাৰ ষ্ট্ৰাকচাৰ এটা আনচাৰ। কিৱৰ্ডবোৰ মই তোমাৰ হেৰিত দি দিম দিয়া, গ্ৰুপত দি দিম, ঠিক আছে। চ' গিগ ইকনমি এইটো হৈ গ'ল। বাকী এইখিনি তোমালোকে ইণ্ডাষ্ট্ৰি 4.0 ইমান বেছি ডিটেইলছত যাব নালাগে, যিখিনি ইয়াত দিয়া আছে সেইখিনি জাষ্ট চাই ল'বা এবাৰ। খালি টাৰ্মছ বিলাক চাবা, ইণ্টাৰনেট অফ থিংছ, বিগ ডেটা, সেইবোৰৰ এপ্লিকেশ্যনছ বিলাক। এইবাৰ AI ইন গভৰ্নেন্সৰ মই লাষ্ট ক্লাছত কুৱেশ্যন দেখাইছো। চ' দ'জ কাইণ্ড অফ থিংছ মে বি আস্কড। আৰু লাষ্ট ক্লাছত আমি ক্লাইমেট চেঞ্জ এণ্ড এনাৰ্জি ট্ৰানজিশ্যন পঢ়িছিলো। অলমষ্ট চিমিলাৰ বস্তুখিনি লিখিছে, খালি ইয়াত কৈছে যে India's green transition is and more likely to significantly impact the opportunities in the renewable energy sector. যিহেতু we are focusing on renewable energy sector, আমি ইনভেষ্টমেণ্ট বাঢ়াও দেখিছিলো। দেন তোমাৰ ধৰা solar, wind, nuclear, তাৰপিছত তোমাৰ বেটাৰী ষ্ট'ৰেজ, এইবিলাকৰ কথা আমি পাতিছো। চ' ৰিনিউৱেবল এনাৰ্জিত যেতিয়া তোমাৰ ফ'কাছ কৰিব, that will also impact the job market. চ' এইটোৰ কাৰণে কি হ'ব, we need skills, certain kinds of skills. এতিয়া বেটাৰী ষ্ট'ৰেজ বা তোমাৰ পাম্প হাইড্ৰ ষ্ট'ৰেজ, we need some kind of specific knowledge, specific domain expertise লাগিব। চ' সেইটোৰ ওপৰত ফ'কাছ কৰিব লাগিব। চ' সেইটো these jobs represent those created in the wind and on-growth solar energy. About 1 million can be employed to take up these green jobs. Green jobs. Potential আছে, but we need to skill our workforce. Next, care economy. Care economy বুলিলে কি বুজা? Care economy. This is a new concept. Questions সুধিব পাৰে মেইনছত care economy. কেয়াৰ লোৱাটোৱে কেয়াৰ, যোনটো কেয়াৰ লয় হাউচহোল্ড এক্টিভিটিজ। হাউচহোল্ড এক্টিভিটিজ এটা তোমাৰ অৰ্গেনাইজ ছেক্টৰত কেয়াৰ ইকনমি এটা এক্সাম্পল। অৰ্গেনাইজ যোনটো ছেক্টৰ আছে, নাৰ্চেছ কেয়াৰ ইকনমি। অ'কে, কেয়াৰ ইকনমিৰ দুটা আস্পেক্ট আছে। এটা ইকনমিক চাৰ্ভে কৈছে যে আমাৰ একৰ্ডিং টু ইউনাইটেড নেশ্যনছ তোমাৰ ইণ্ডিয়া এজিং ৰিপৰ্ট, মানে যোনটো আমাৰ তোমাৰ কি বুলি কয় এল্ডাৰলি পপুলেশ্যন যোনটো, সেইটো ৰাইজ হৈ আছে, ঠিক আছে। ইণ্ডিয়াৰ এজিং ৰিপৰ্ট 2023 মতে আমাৰ এজিং world age population by 2030 or 2050 that will be increasing. So economic survey tells that যিহেতু old age ক আমি কেয়াৰ, মানে যদি আমি কেয়াৰ ইকনমিত ইণ্টিগ্ৰেট কৰোঁ, বিকজ old age population তোমাৰ ধৰা কেয়াৰ লাগিবই, ঠিক আছে। নাৰ্চেছৰ কথাত কৰাই, মানে বাকী ধৰা ডমেষ্টিক হেল্পৰ কথাত বা তোমাৰ বেলেগ বেলেগ ডাইমেনশ্যনছত কেয়াৰ লাগিব। চ' old age যিহেতু বাঢ়ি আছে, দুটা বস্তু আছে, এটা এল্ডাৰলি আৰু এটা চিলড্ৰেন। ৱৰ্কিং মাদাৰ্ছ বাঢ়িছে, যিহেতু উইমেনৰ এমপ্লয়মেণ্ট বাঢ়িছে। তো যেতিয়া তোমাৰ চিলড্ৰেন মানে যেতিয়া এটা মেৰিড কাপলৰ যেতিয়া when they will have children, এইটো কেয়াৰ ল'বৰ কাৰণে আমি এটা চিষ্টেম লাগিব। সেইটো কাৰণে তো এটা আমাৰতো গভৰ্ণমেণ্টৰ আছে ক্ৰেচেছ, য'ত মানে তোমাৰ ধৰা ইউ কেন স্কুল কাইণ্ড অফ, তুমি ধৰা যোনটো ডিপাৰ্টমেণ্টত চাকৰি কৰি আছা, ইউ কেন গো এণ্ড কিপ ইয়ৰ চাইল্ড দেৰ, ঠিক আছে। তো দিছ ইজ অলছ এন এক্সাম্পল, এটা স্কিমো আছে। চ' এই দুটা বস্তুৰ ওপৰত জেনেৰেলি ইয়াত ফ'কাছ কৰিছে কেয়াৰ ইকনমি। এইখিনি ৱৰ্ল্ড ইকনমিক ফ'ৰামে কৈছে,
world economy etu definition hoy care economy etu exactly definition jodi monot rakhibo para porikhat tenike likhiba because ebur mane nije bonua definition nohoy ILO definition hoy ঠিক আছে এনেকে প্ৰেজেন্ট কৰিব পাৰিলে ইটস ভেৰি ওয়েল এন্ড গুড এতিয়া কেয়াৰ ইকনমি কিহৰ কাৰণে কেয়াৰ ইকনমি লাগে এই মাত্ৰ মই ক'লো ডেমোগ্ৰাফিক ট্ৰানজিশন হৈ আছে নিড টু প্ৰিপেয়াৰ ফৰ ফিউচাৰ এণ্ড কেয়াৰ ৰিকুৱাৰমেণ্টছ অফ এন এজিং পপুলেশ্যন বাঢ়িব আমাৰ ইউনাইটেড নেশ্যনছ পপুলেশ্যন ফাণ্ডে কৈছে বাই 2050 আকৌ তোমাৰ শ্বেয়াৰ অফ চিলড্ৰেন ইজ এষ্টিমেটেড টু ডিক্লাইন চিলড্ৰেন ডিক্লাইন হ'ব বাট এজিং হেৰি তোমাৰ এল্ডাৰলি পপুলেশ্যন বাঢ়িব এৰাউণ্ড 34.7 ক্ৰ'ৰ হ'ব এতিয়া যোনটো কাৰেণ্ট আছে 10% মান আছে এতিয়া এইটো 20.8% হ'ব এইবোৰ পৰীক্ষাত লিখিব পাৰা এইবাৰ এটা কোৱেশ্চন আহিছিলে এথিক্সত ওল্ড এজ হোমছৰ ওপৰত কোৱেশ্চন আছে এইবোৰ বস্তু প্ৰেজেন্ট কৰিব পাৰা ওল্ড এজ হোমছৰ কনটেক্সটত তাৰপিছত কৈছে ডেমোগ্ৰাফিক ট্ৰানজিশনৰ কথা তাৰপিছত কৈছে ইকুৱেল অপৰচুনিটি ফৰ ফিমেলছ এতিয়া চোৱা কাৰেণ্টলি suppose as on working mother after she delivers a baby কি হ'ব লাগে job to either she এনেকুৱা responsibility আহিব পাৰে either she might have to resign or maybe leave duration to বঢ়াব লগা হ'ব পাৰে so equal opportunity নাই মেনৰ কাৰণে সেইটো problem নাই কিন্তু ফিমেলছৰ কাৰণে সেইটো বা remuneration কমি যাব পাৰে ন কালিকে salary wages বা corporates বিলাকে recruit নকৰিব পাৰে next year যে women ললে আমি আকৌ বিয়া হোৱাৰ পিছত মেবি they won't be able to work so recruitment কমি যাব পাৰে so equal opportunity নাই so ইয়াত কৈছে যে কেয়াৰ ইকনমিটো আমি systematize কৰিব লাগিব এটা structure এটা robust structure বনাব লাগিব so that females-ক তুমি equal opportunity আমি provide কৰিব পাৰো হেতু কাৰণে কি কৈছে ইয়াতে this is especially important given the predominant burden of unpaid যোনটো work হয় ন হেতু ফিমেলৰ ওপৰত disproportionate burden এটা পৰে মেনৰ ওপৰত নপৰে including domestic work, childcare, and elderly care falling on women who are then too time poor বুলি কৈছে to participate fully in the employment opportunities. They are time poor. এটা ৰিপৰ্টো আহিছিলে তাত কৈছে যে ফিমেল আৰু মেলৰ যোনটো তোমাৰ কেয়াৰ আনপেইড কেয়াৰ ৱৰ্কৰ যোনটো টাইম ফিমেলৰ বহুত হাই হয় মেলৰ বহুত কম হয় দাম বিকজ তোমাৰ আমাৰ ছ'চাইটিখনত এনেকুৱাকে হেৰি চলি আছেতো বস্তুটো চ' সেইটো কাৰণে কি কৈছে ইকুৱেল অপৰচুনিটি ফৰ ফিমেলছ হ'ব ডিকাপলিং জেণ্ডাৰ এণ্ড আনপেইড কেয়াৰ ৱৰ্ক সেইটো কাৰণে এইটো সাজেষ্ট কৰিছে নক বুজি পাইছা কি কৈছো বস্তুটো নেক্সট ইকনমিক পটেনচিয়েল এতিয়া কেয়াৰ ইকনমি যদি আমি প্ৰপাৰ এটা অৰ্গানাইজ ফৰ্মত ক্ৰিয়েট কৰিব পাৰো ILO কি কৈছে ইট ক্যান ইজ এষ্টিমেটেড টু জেনাৰেট 475 মিলিয়ন জবছ গ্লোবালি বাই 2030 ইমান জবছ ক্ৰিয়েট হ'ব কেয়াৰ ইকনমি সাপোজ আমি ন্যাশনাল কেৰিয়াৰ সাৰ্ভিস শুনিছা নহয় ন্যাশনাল কেৰিয়াৰ সাৰ্ভিস এটা পোৰ্টেল আছে গভৰ্নমেন্ট অফ ইণ্ডিয়া এটা সাপোজ ডোমেষ্টিক হেল্প আমাৰ ঘৰত মানে কাম যে কৰে ডোমেষ্টিক হেল্প আমি আনঅৰ্গানাইজ ন we are paying them they are working কিন্তু কোনো social security নাই কোনো ধৰণৰ তোমাৰ ধৰা কাইন্ড অফ এটা স্ট্ৰাকচাৰ নাই যে পেমেন্ট কেতিয়া কৰিব লাগিব কি কৰিব লাগিব সো হেতু যদি আমি এটা অৰ্গানাইজ ফৰ্মত আনি দিও ন্যাশনাল কেৰিয়াৰ সাৰ্ভিস কাইন্ড অফ পোৰ্টেল এটা যদি আমি এটা কেয়াৰ ইকনমিৰ যোনটো স্ট্ৰাকচাৰ হেতু যদি সাপোজ এটা সেন্ট্ৰেলাইজ ৰিক্ৰুটমেন্ট প্ৰসেস কৰি দিও যে এইখিনি women ডোমেষ্টিক হেল্পৰ কাৰণে ৰিক্ৰুট হ'ব থ্ৰু দিস কাইন্ড অফ স্ট্ৰাকচাৰ তো হেতু হলে কি হ'ব ফৰ্মালাইজ ইকনমি জব ক্ৰিয়েট social security সবখিনি পাৰিব so হেতু কথা কৈছে it has the ability to generate 475 million jobs globally by 2030 in India যদি আমি 2% of GDP care economy এখন মানে বনাবৰ কাৰণে ইনভেস্ট কৰো it can create 11 million jobs nearly 70% of which will go to women what it is doing is women empowerment ঠিক আছে national career service এই ইয়াতে তোমাৰ স্লাইডখন সিকিউৰিটি কাৰণে আছে হেতু কিবা মই এক্সাক্ট নামটো জানো এটো ন্যাশনাল কেৰিয়াৰ সাৰ্ভিস পোৰ্টেল অফ ইয়াতে তোমাৰ এডভাৰটাইজমেন্ট বিলাক পাবলিশ হয় অফাৰ্স এমপ্লয়মেন্ট এণ্ড কেৰিয়াৰ সাৰ্ভিসেস দিয়ে ঠিক আছে এইটো পোৰ্টেলৰ ভিতৰত যদি আমি সাপোজ এটা কেয়াৰ ইকনমিৰ স্ট্ৰাকচাৰটো লৈ আনিব পাৰো হেতু কথা কৈছো আৰু এটা অৰ্গানাইজ হৈ যাব ন গুটেটো কেয়াৰ ইকনমি সুধিব পাৰে দেই এটো সব এতিয়া সাপোজ চাইল্ড কেয়াৰৰ কনটেক্সটত কৈছে চাইল্ড কেয়াৰ যদি সাপোজ কেয়াৰ ইকনমিৰ স্ট্ৰাকচাৰটো ইমান নাই বা মাদাৰ্স আর ওয়ার্কিং সো যেতিয়া ল্যাক অফ রিলায়েবল এন্ড এফোর্ডেবল চাইল্ড কেয়ার হয় সাপোজ ওয়ার্কিং মাদার্স প্রপার ক্রেচ ফেসিলিটিজ নাই প্রপার কোনো স্ট্রাকচার নাই তেতিয়া হলে কি হ'ব চাইল্ড আফটার হি অর শি ইজ বর্ন ল্যাক অফ চাইল্ড কেয়ার হ'ব এটোৰ কাৰণে কিমান কি হৈ আছে সো দিস সাইকেল ল্যাক অফ রিলায়েবল কেয়ার পোor নিউট্রিশন এন্ড ডেভেলপমেন্টাল আউটকামস ফর চিলড্রেন ঘৰত কোনে মানে হেৰি কৰিব এই বস্তুবিলাক নিউট্ৰিশনত ইম্প্যাক্ট কৰিব চিলড্ৰেনৰ ক্ষেত্ৰত কৈছে স্কুল ড্ৰপ আউট এণ্ড ইলিটাৰেসি বাঢ়িব
অকল টাউনছৰ কথা নাভাবিবা, চিটিজৰ কথা নাভাবিবা, ৰুৰেল ইণ্ডিয়াৰ কথা ভাবা। স্কুল ড্ৰপ আউট এণ্ড ইলিটাৰেচি এইটোৰ কাৰণে। নেক্সট আৰ্লি মেৰেজ এণ্ড চাইল্ড বাৰ্থ, disempowerment হ'ব, barriers to equal participation in family, social, economic and political spheres এইটো কৈছে। এইবিলাক চাৰ্ট দেখাবা পৰীক্ষাত। মাদাৰ্ছত কি ইম্পেক্ট কৰি আছে, টাইম পভাৰ্টি মই ক'লো, টাইম পভাৰ্টি এণ্ড সাইকোলজিকেল ষ্ট্ৰেছ, সুইচাইড যে বাঢ়ে আজিকালি, that is also one of the causes of this psychological stress। মানে career boost কৰিবৰ কাৰণে চবৰে aspirations থাকিব, সেইটো কাৰণে UPSC 2022ত এইটো মেইনছত কুৱেশ্যনো সুধিছে, suicides among young women are rising বুলি কৈছিলে তাত। Not every young women বুলি particularly specify কৰি দিছে, because they will also have aspirations। তো সেইটো কাৰণে কি হ'ব, যেতিয়া তোমাৰ ধৰা marriage হৈ পেলাই যদি if you have to resign after some few years, তেতিয়াহ'লে তোমাৰ psychological stress হ'ব। তাৰপিছত লগতে কি হ'ব, intimate partner violence, গাঁও চাওঁ এৰিয়াজ বিলাকত চোৱা, intimate partner violence, this will again lead to disempowerment হ'ব। নেক্সট আকৌ এটা কৈছে lack of economic opportunity, low wages, household poverty, poor mental stress and physical health, আকৌ এইটো হ'ব। এইটো মানে গোটেই চাইকেলটো দেখাইছে কেনেকে ইম্পেক্ট কৰি আছে। ইম্পেক্ট অফ lack of access to childcare, a conceptual model। You can তোমাৰ এইবোৰ বস্তু পৰীক্ষাত দেখুৱাব পাৰিলে খুব ভাল। ছ'চাইটিত কামত আহিব, ইকনমিকটো বাৰু GS3 যদি কেয়াৰ ইকনমি ডাইৰেক্টলি সোধে, you can use this। ছ'চাইটিতো এইবিলাক লিখিবই পাৰা, ঠিক আছে। এইবিলাক বস্তু চাই ল'বা, কিন্তু এক্সপ্লেইন কৰিব একো নাই, জাষ্ট নিজে বুজি হ'ল। দুটা বস্তু খালি কৈছে যে যদি চাইল্ড কেয়াৰ যদি ৰিলায়েবল এণ্ড এফৰ্ডেবল চাইল্ড কেয়াৰ নাথাকে, চিলড্ৰেনৰ ওপৰত কি ইম্পেক্ট, মাদাৰ্ছৰ ওপৰত কি ইম্পেক্ট। এইবোৰ ৰিচাৰ্চ পেপাৰ কাইণ্ড অফ হয়তো, চ' সিহঁতে ষ্টাডি কৰি পেলাই ইয়াতে পাব্লিছ কৰিছে। নেক্সট গভৰ্ণমেণ্ট প্ৰগ্ৰাম, এই মাত্ৰ মই ক্ৰাইচিছৰ কথা ক'লো। ক্ৰাইচিছৰ কাৰণে এইটো এটা আছে, ৰিভেম্প পালনা স্কিম। সুধিব পাৰে পৰীক্ষাত। The scheme aims to address the gap that exists mainly in the urban areas where support for childcare from family members is not available, and there is a need for institutional support to facilitate contribution of women to the economy। এটা senior, তাৰপিছত elderly care কথা অলপ ডিছকাছ কৰিছে। মই এইবোৰ বস্তুৰ কথা কৈছিলো। India aging report, as India becomes a developed economy, it will also get older, so old age বাঢ়ি আছে, so rising need for elderly কি কি কৰিব লাগিব ইয়াত মেনশ্যন কৰিছে। মই হাইলাইট কৰি দিছো, এইবোৰ বস্তু মই লাইন বাই লাইন এক্সপ্লেইন কৰিব নাই, তোমালোকে এবাৰ পঢ়ি চালে ইটছ ভেৰি ইজি, বুজি পাই যাবা। ব্ৰিংগিং old age homes, এথিক্সত অলৰেডি সুধিছে এবাৰ। Old age homes under regulatory purview, encouraging the creation and running of elderly self-help groups, emphasizing the importance of elderly people living in multi-generational households, encourage policies that facilitate support this living arrangement, আৰু in situ aging মানে suppose ল'ৰা ছোৱালী বাহিৰত চাকৰি কৰিব ওলাই গ'ল, নিজৰ ঘৰত এজিং হৈ আছে, সেইটোৰ ওপৰত আমি ধৰা এতিয়া কোনো নাই, অকল মাক আৰু দেউতাক থাকে, ঠিক আছে। তো সেইটো কেছত কি হ'ব, কেয়াৰ ল'বৰ কাৰণে কোনোবা থাকিব লাগিব। ইন সিটু এজিং, তাৰমানে ইন সিটু নিজৰ ঘৰতে এজিং হৈ আছে, সেইটোৰ কাৰণে এটা ষ্ট্ৰাকচাৰ হ'লে, encouraging in situ aging as much as possible by creating short-term care facilities that crashes our day-to-day facilities। এইটো হেৰিৰ কাৰণে কৈছে, old age-ৰ কাৰণে কৈছে। নিজৰ ঘৰত চৰা ট্ৰেভেল কৰিব নালাগে, ল'ৰাৰ লগত বা ছোৱালীৰ লগত বাহিৰত যাই থাকিব নালাগে, তেনেকুৱা হ'ব নালাগে, সেইটো কথা কৈছে। Need for a wholesome policy for elderly। নীতি আয়োগৰ এইবোৰ কিবা ৰিচাৰ্চ পেপাৰ্ছ কিছুমান আছে, কি কি ক্ৰিটিকেল এৰিয়াজ আছে, ক্ৰিটিকেল ৰিমেইনছ ইন ইনফ্ৰাষ্ট্ৰাকচাৰ, ৰিচাৰ্চ, নো হাউ ফৰ জেৰিয়াট্ৰিক ইলনেছ। ছ'চাইটিত সুধিছে UPSC জেৰিয়াট্ৰিক কেয়াৰ মানে সেইটো এল্ডাৰলি কেয়াৰ। চিলভাৰ ইকনমিৰ কনচেপ্ট এটা আছে, হোৱাট ইজ চিলভাৰ ইকনমি, চিলভাৰ ডিভিডেণ্ড বুলি কৈছে ইয়াতে। এতিয়া অল্ড এজৰ ক্ষেত্ৰত চিলভাৰ ইকনমি কি হয়, দিছ ইজ চিলভাৰ ইকনমি। কেতিয়াবা সুধিব পাৰে GS3, what is silver economy? Silver economy refers to economic activity and market opportunities generated by the aging population. It encompasses goods and services that are specifically designed to meet the needs and preferences of older consumers, as well as those that are used by older people, but can also be consumed by people of all ages. Elderly care ওপৰত মানে তোমাৰ ধৰা focus on the elderly needs, that is silver economy। এইবোৰ নিউ কনচেপ্ট হয়, প্ৰিলিমছতো সুধি দিব পাৰে। এইখিনি তোমালোকে হেৰি চাই ল'বা, অলৰেডি এইখিনি মই মাৰ্ক কৰি দিছো। বিল্ডিং আ বেটাৰ কেয়াৰ ইক'চিষ্টেম, কি কি কৰিব লাগে, ছাপৰ্ট ফৰ পেৰেণ্টেল লিভ পলিচিজ, মেটাৰ্নিটি বেনিফিট এক্ট আছে, পেটাৰ্নিটিৰ কাৰণে কিবা আছে জানো, নাই। চ' উই শুড ফ'কাছ অন ডেট, অলৰেডি বিল যদি পাছ কৰিব পাৰে তেনেকুৱাকে। ছাবচিডিজ ফৰ কেয়াৰ চাৰ্ভিচেছ, ছাবচিডিজ দিব লাগিব, ছাবচিডিজ দিলেহে প্ৰিণ্ট কৰিব। পাব্লিক এণ্ড প্ৰাইভেট চেক্টৰ ইনভেষ্টমেণ্টছ ইন বিল্ডিং কেয়াৰ, আকৌ ইয়াতে PPPs আমি পঢ়িছিলো ইনফ্ৰাষ্ট্ৰাকচাৰত,
ইয়াতেও আকৌ কৈছে PPPs for care infrastructures, skill training for care workers, the nurses, nursing staff খিনিকো train কৰিব লাগিব, mechanisms for monitoring service quality and benchmarks, comprehensive framework for addressing the gender disparities in care, female empowerment যদি কিবা kind of essay বা হেয়া আহে, you can use these dimensions, and boosting women's labor force participation. বাকি এইখিনি চাই ল'বা, মই মাৰ্ক কৰি দিছো। PPPs, institutional oversight, collaboration with community-based and civil society organization, subsidizing care services, generating awareness, developing innovative business models. এইবোৰ যদি care economy ওপৰত holistically question আহে, you have to write all this. Silver economy conceptual লৈ আনিবা তাতে। So these are some new areas: AI, care economy, industry 4.0, আৰু এটা কি পঢ়িলো gig economy। এতিয়া বাকি স্কিল, এতিয়া progress report কিছুমানৰ কথা কৈছে, স্কিল ডেভেলপমেন্টত ধৰা গভৰ্ণমেণ্টে কি স্কিম চলাই আছে, very important for prelims, কৌশল বিকাশ যোজনা, craftsman training, and এইবিলাক জন শিক্ষণ সংস্থান, these are very important for prelims, national apprenticeship promotion scheme, মই মাৰ্ক কৰি দিছো গোটেইখিনি, স্কিল ইণ্ডিয়া ডিজিটেল হাব। সিলভাৰ ইকনমি তোমাৰ ধৰা সাপোজ এনেকুৱা ক'ব পাৰা, সাপোজ elderly population এটাৰ needs, তাৰমানে he needs to cater কৰিবৰ কাৰণে ধৰা এটা system থাকিবতো, সাপোজ elderly বিলাকক কি লাগিব, কেয়াৰ লাগিব, তাৰপিছত লগতেতো কনজিউমো কৰিব ন তেওঁলোকে কিছুমান বস্তু, সাপোজ কিছুমান ফুড which are meant for elderly people, সেই ফুডটো সাপ্লাই কৰিবৰ কাৰণে কোনটো চেইন আছে, সাপোজ সেই আছে, সেইটো তোমাৰ সিলভাৰ ইকনমিৰ আন্ডাৰত পৰিব। particular সবটো খাব নোৱাৰিব পাৰে ন এটা particular এজৰ পিছত, so everything which focuses on তোমাৰ elderly population, that consists of silver economy. এইবোৰ জল জীৱন মিছনৰ মই দেখুৱাম, জল জীৱন মিছন প্ৰিলিমছত সুধিছে APSC, বিশ্বকৰ্মা গ্ৰীণ হাইড্ৰজেন জনমন, সেইদিনা আমি হেৰিটো ডিছকাছ কৰিছিলো, সোলাৰৰ জনমন স্কিমৰ আন্ডাৰত সোলাৰ পেনেলছৰো এটা কথা পাতিছো আমি, স্পেচিয়েল স্কিম ফৰ অগ্নিবীৰ্ছ ইজ ভেৰি মাছ ইন নিউজ, আৰ্মিবোৰৰ short term যোনটো 3 years কাৰণে আছিলে নেকি ৰিক্ৰুটমেন্ট, 4 years, yes, ঠিক আছে। so this chapter consists of this, ইমান নতুন এৰিয়াজ গিটা খালি ইম্পৰ্টেন্ট হয়, বাকি এইখিনি স্কিমছ হয়, স্কিমছ you will prepare anyhow। কিছুমান থাকে কিছুমান চোৱা, কিছুমান কেতিয়াবা নাজানিলে এৰিব লাগিব, উপায় নাই, কিন্তু ফ্লেগশ্বিপ স্কিম যোনখিনি আছে ন সেইখিনি প্ৰিপেয়াৰ কৰি যাবা, কাৰণ ফ্লেগশ্বিপ স্কিমছ থাকিবই, নতুন বাজেটত আহা, ইকনমিক সাৰ্ভেত আহা, দোজ স্কিমছ থাকিবই। কিছুমান একদম নুশুনা হলেতো উপায় নাই বাৰু, you have to leave the question। তো সেইটো চেপ্টাৰত সেইখিনিয়ে আছিলে মেইনলি। এটা social sector benefits that empower, আমি social sector মানে ক'লেতো বুজিয়ে পাইছা, social sector ৰ কথাত কি আহিছে, ইয়াতে আমি কি dimensions ইয়াত ডিসকাস কৰিছে, changing nature of welfare, healthcare, education, social economic empowerment of women, rural economy আৰু sustainable development, এইকেইটা এই 6টা dimensions ৰ ওপৰত the chapter revolves around these 6 dimensions। ফাৰ্ষ্টতে কেইটামান কোৱেশ্চন চাই লওঁ, নে সেইকেইটাৰ কাৰণে স্পেচিফিক নলেজ নালাগে একো, শুনি চাই তোমালোকে। মই যিমানখিনি মাৰ্ক কৰি দিছো ন ইয়াতে, সেইখিনি গোটেই মানে ভালকে প্ৰিপেয়াৰ কৰি যাবা, এইখিনি পৰীক্ষাত ইট উইল বি ভেৰি বেনিফিচিয়েল। পিছত আহি গম পোৱা যায় যে ইকনমিক সাৰ্ভেখন কিয় পঢ়ি নাহিলো পৰীক্ষাত। NEP শুনিছা, এইটো সুধিছে APSC কুৱেশ্যন, এইটো লাষ্ট 2023 প্ৰিলিমছ, যোৱা বছৰ প্ৰিলিমছ। এইটো সুধিছে নট কাৰেক্ট, এইবোৰ চাবা দেই, বহুত ট্ৰিক কৰে APSC এইবিলাকত। 1 to কিমান হয়, এইটো 10% হয় নে 6% হয়, 6% হয়, so এইটো নট কাৰেক্ট। 1 এতিয়া 1 to গোটেইকেইটাতে আছে। to create bank provision for academic bank of credit, নাই কিয়, এইটো জেনাৰেল বস্তু, কিয় নাথাকিব। to increase the gross enroll in higher education, 100% তো হেৰিত আছিলে, 100% আছিলে তোমাৰ প্ৰাইমেৰীত আছিলে নেকি, 70% আছিলে। মোৰ মতে দুটা কাৰেক্ট হয় চাগে, only 1 is wrong নেকি।
হায়াৰ এডুকেশ্যনতো ইমান নাই ন 50% আমাৰ টাৰ্গেট থাকিব কাৰণ হায়াৰ এডুকেশ্যনত আমাৰ যিমানে ওপৰলৈকে যোৱা এডুকেশ্যনত এনৰোলমেণ্টটো এনেও আমাৰ কমি কমি আহে ন চ' নট কাৰেক্ট কোনকেইটা হয় নাই এইটো কাৰেক্ট হ'ব এইটো কাৰেক্ট ষ্টেটমেণ্ট এইটোও কাৰেক্ট ষ্টেটমেণ্ট হ'ব ক্ৰিয়েট প্ৰভিজন ফাণ্ড চ' অনলি ওৱান হ'ব এই হ'ব এইটো শুনিছা এইটো মই তোমাৰ চ'ৰ্চটো কম এইটো চোৱা এইটো APSCত সুধিছে আৰু এইটো UPSCত সুধিছে চেম টপিক the initiative taken by Ministry of Education Government of India with the aim to strengthen schools through community and private sector involvement in school across the country is named as এইটো এই বছৰ সুধিছে মানে এই বছৰ হৈ যোৱা প্ৰিলিমছত না লাষ্ট ইয়াৰ প্ৰিলিমছত সৰি লাষ্ট APSC প্ৰিলিমছত সব বিদ্যাঞ্জলি হ'ব ন বিদ্যাঞ্জলি আৰু এইটোতো ডাইৰেক্ট বিদ্যাঞ্জলিৰ এয়াটো সুধিছে to enable famous foreign education institutes to open their campuses in India এইটো নহয় to increase the quality of education provided in the government schools by taking help from the private sector and the community সেইটো statement ইয়াত আহি আছে so to কৰে to encourage voluntary monetary contributions from the private individuals সেইটো অলপ big monetary contributions নো কিয় ল'ব so to only ঠিক আছে so এইটো স্কিমৰ চোৱা বিদ্যাঞ্জলি কিমান প্ৰপাৰলি ডিসকাস কৰিছে ইকনমিক সাৰ্ভেত বিদ্যাঞ্জলি এইটো জেনেৰেলি তোমাৰ ধৰা পেপাৰত ইমান আহি নাথাকিব এইবোৰ স্কিম এইবোৰ ইয়াত ডিসকাস কৰিছে so strengthen improve the quality of school education through community participation CSR corporate social responsibility and private sector involvement across the country as envisaged in the NAP 2020 impacts কি কি হৈছে সেইবিলাকো দিছে ইয়াতে মানে এক্সটেন্সিভলি ডিসকাস কৰিছে উন্নত ভাৰত অভিযান শুনিছা শুনিছা এইটো চোৱা এইবোৰ সব social sector হয় সেইকাৰণে মই questions খিনি দি দিছো যিহেতু we are going to study social sectors উন্নত ভাৰত অভিযান কিছুমান statements হোৱা তুমি স্কিমটো নাজানিলেও কিছুমান statement মানে সেন্টেন্সটো পঢ়ি you can logic use কৰি eliminate কৰিব পাৰা কিছুমান statementত এনেকুৱা থাকিব achieving 100% literacy by promoting collaboration between voluntary organization and government's education system and local communities আৰু next is connecting institutions with higher education with local communities to address development challenges through appropriate technologies. Next is strengthening India's scientific research. Scientific research আমি আগৰ ক্লাছ বিলাকত আমি চাইছোৱে scientific researchৰ কাৰণে অনুসন্ধান research তাৰপিছত তোমাৰ R&D কথাত আমি কনটেক্সটত বহুত পঢ়িছো সো এইটোতো নহয় developing human capital হয় বা এলোকেটো হয় নেকি special funds for healthcare education ইমান কিবা কিবি মিক্স আপ কৰি দিছে এইটো নহয় এইটো হয় আনসাৰ ক'ত ইয়াতে উন্নত ভাৰত অভিযানৰ মানে হেৰিটো এইটো আছিলে হায়াৰ এডুকেশ্যনৰ কনটেক্সটত আছিলে চাই ল'বা এবাৰ তথাপি এইটো হয় আনসাৰ লজিকেলি চাব গ'লে তুমি সেইটো হ'ব উন্নত ভাৰত অভিযান মানে ইফ ইউ ডোন্ট নো দ্য স্কিম তেতিয়াহ'লে তুমি কিবা লজিক ইউজ কৰি এলিমিনেট কৰিব লাগিব নেক্সট মই স্কিমছৰ কথা কৈছো ন আমি স্কিমছ যে পঢ়িব লাগে এইবোৰ চোৱা মেইনছৰ কুৱেশ্যন দিছ ইয়াৰ্ছ এইটো হেৰি GS2 ফাৰ্ষ্ট কুৱেশ্যন আছিলে লাখপতি দিদি GS2 ফাৰ্ষ্ট কুৱেশ্যন Lakpati Didi scheme aligns with the broader mission of poverty alleviation and socio-economic empowerment of women. Women-led development. এইবোৰ aspects ন economic survey discuss কৰা আছে NRLM National Rural Livelihood Mission এইটো last year mains question last year নহয় 2022 যোনটো mains হৈছিলে APSC এইবোৰ so social sector importance টো বুজিয়ে পাইছা মই prelims কেইটামান মই ইয়াত দি দিছো NRLM ৰ details বিলাক এইখিনিও যদি তুমি ভালকে এটলিষ্ট চাই যোৱা ইউ কেন ক্ৰিয়েট আ হলিষ্টিক আনসাৰ পৰীক্ষাত এইটো চোৱা মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান এই বছৰ প্ৰিলিমছৰ APSC প্ৰিলিমছ
কি হ'ব 2 3 4 1 টো কি নহয় মানে লজিক ইউজ কৰিছা ঠিক আছে লজিক ইউজ কৰিলে অল উইমেন নহয় বাৰু এইটো মহিলা উদ্যমিতা অভিযান এইটো ৰুৰালৰ কাৰণে লঞ্চ কৰিছিলে আৰবানৰ কাৰণে আৰু এটা আছিলে বাজেটখনত মেনশ্যন সেইটো তাৰমানে পিছত লঞ্চ কৰিম বুলি কৈছিলে চ' এইটো মেইনলি ৰুৰেল উইমেনৰ কাৰণে আছিলে চ' 2 3 4 ঠিক আছে সেইটো কনটেক্সটত সেনেকেও মনত ৰাখিব পাৰা ঠিক আছে যেনেকে মনত থাকে কুৱেশ্যন সলভ হ'ব লাগে খালি জল জীৱন মিছন আমি বহুতবাৰ ৰেফাৰেন্স পাইছো জল জীৱন মিছন চোৱা আমি ৱেটলেণ্ডৰ কনটেক্সটতো এটা মিছন এটা পঢ়িছিলো সভাগিতা ৱেটলেণ্ড মিত্ৰাজ ইয়াতে তোমাৰ এই জন ভাগিদাৰী কমিউনিটি এংগেজমেণ্ট এইটো APSC কুৱেশ্যন দেই এইটো UPSC নহয় APSC কুৱেশ্যনছ আৰ এনেকুৱা হৈছে এতিয়া হা হা মাজৰটো মেটচ দ্য ফলোইংটো পাৰিবা সেইটো নোৱাৰা জল জীৱনটো নোৱাৰা চোৱা এইটো জল জীৱন মিছন এইটো হয় এইটোও হয় ডিমাণ্ড ড্ৰিভেন স্কিম হয় মই এটা বস্তু লিখাই দিম জল জীৱনৰ এটা ইম্পৰ্টেণ্ট মেইনছত ইউজ কৰিব পাৰিবা অপাৰেশ্যন মেইনটেনেন্সত এমপ্লয়মেণ্ট জেনেৰেট হ'ব যেতিয়া জল জীৱন মিছনৰ যেতিয়া ইনিচিয়েলি যেতিয়া মানে প্ৰজেক্টটো লে কৰিব তেতিয়াও এমপ্লয়মেণ্ট জেনেৰেট হ'ব চ' এষ্টিমেটেড তোমাৰ এটা এষ্টিমেশ্যন এটা কোনোবা ৰিপৰ্টৰ পৰা দিছে এভাৰেজ অফ 29 মিলিয়ন পিপল উইল বি এমপ্লয়ড ঠিক আছে কোনোবা গভৰ্ণমেণ্ট ৰিপৰ্টত আহিছিলে চাগে এইটোও কাৰেক্ট হয় আৰু এইটোও কাৰেক্ট হয় গোটেইকেইটা কাৰেক্ট হয় এইটো নিউজত আছিলে এইটোতো ইজি হয় এইটো দুটা মেটচ কৰিলে হৈয়ে গৈছে ইয়াত বেটি বচাও বেটি পঢ়াও আৰু মিছন পোষণ অভিযান শুড বি দিছ আৰু বেটি বচাও বেটি পঢ়াও ইজ তোমাৰ selective abortion and এইটো হয় so A is 4 D is 1 বাকি দুটা নাচালেও হৈ যাব এটাই আছে চাগে এটাতে আছে বাকি কেইটা নাচালেও হৈ যায় so even if you do know 2 you can solve this question এটা CBSE হয় CBSE টো something related to education হ'ব অনলাইন মেটেৰিয়েলছ আৰু এইটো APSC গোটেইকেইটা APSC কিছুমান ইজি দি দিয়ে মাজতে কনফিউজ কৰিবৰ কাৰণে এইকেইটাও APSC চোৱা ইকনমিক সাৰ্ভে চোৱা ইকনমিক সাৰ্ভে আমি ইকনমিক সাৰ্ভে পঢ়ি আছো ইকনমিক সাৰ্ভে কি কোৱেশ্চন সুধিছে চোৱা wrong statement which among the following is wrong statement কোনটো হয় আমি তোমালোকে ফাৰ্স্ট ক্লাছ কৰা নাই ন ফাৰ্স্ট ক্লাছত আমি ডিসকাস কৰিছিলো ইকনমিক সাৰ্ভে তাৰ ৰেলেভেন্সটো কি কি মানে আমি এখন স্লাইডত আছে লিখা what are the why should we study the survey এনেকুৱা কিছুমান ইন্ট্ৰোডাক্টৰী ক্লাছ কৰিছিলো 3 কাৰেক্ট হয় ইকনমিক সাৰ্ভে is presented one day before the presentation of interim budget এবাৰ interim budget আহিছিলে তাতে ইকনমিক সাৰ্ভে দেখিছিলা হা ইন্টাৰিম বাজেট এবাৰ ইলেকশ্যন ইয়াৰ নাছিলে জানো তো অবভিয়াছলি ইন্টাৰিম বাজেট আহিছিলে তাৰে আগত ইকনমিক সাৰ্ভে আহিছিল তেতিয়াহ'লে নহ'ব নেকি তেতিয়াহ'লে ইকনমিক সাৰ্ভে ৰিলিজ হৈছে জুলাই আফটাৰ নিউ গভৰ্ণমেণ্ট ফৰ্মেশ্যন তো 3 টো ৰং হয় নৰ্মেল ইয়াৰত বাজেটৰ আগত একদিন আগত এইটো লে কৰে 1 ফেব্ৰুৱাৰীত তোমাৰ বাজেট আহেতো লাষ্ট ডে অফ জানুৱাৰী তোমাৰ ইকনমিক সাৰ্ভে পাৰ্লিয়ামেণ্টত ৰাখে তো এই ইন্টাৰিম বাজেটৰ আগত নাৰাখে ঠিক আছে so 3 বাকি interim it provides continuity in the governance during transition period between two governments obvious interim budget খন যেহেতু election year আছিল নতুন গভৰ্ণমেণ্ট অহাৰ পিছত আকৌ এখন বাজেট লঞ্চ কৰিলে so continuity provide কৰে the government cannot propose major taxes or policy reforms in the budget ঠিক আছে it is an authorization for incurring specific expenditure necessary until a new government is formed so 3 only 3 লগত এটাই আছে which among the following is wrong সুধিছে
So questions are so এনেকুৱা tricky হয় এইটো assertion reasoning এইবিলাক গোটেই APSC ত অহা question দেই the development programs undertaken in India are oriented towards economic growth along with social justice আমি social development পঢ়ি আছো এইকাৰণে এইটো question মই reference লৈ আহিছো Indian economy is afflicted with poverty unemployment and inequalities কোনটো correct হয় assertion reasoning So B2 B B B B yes B এইটো aspirational district program হা হা নীতি আয়োগ yes নীতি আয়োগ আমি ডিসকাসও কৰিছো ক্লাছত aspirational blocks program aspirational districts program bad bank bad debts পঢ়িছো তুমি আছিলা ক্লাছত এই ফার্স্ট ক্লাছত bad debts NPAs পঢ়িছো bad bank কি হয় So performing assets খিনি ৰিভিউ মানে ৰিকভাৰ কৰিব নোৱাৰো নেকি তোমাৰ bad bank তোমাৰ ইয়াতে যোনটো ফ'ৰ ষ্টেটমেন্ট দিয়া আছে fourth 4 one আছে yes bank হয় set up to buy bad loans and other illiquid holdings of another financial institutions 4 So এইটো প্ৰিলিমছত আহিছিলে বা এইটো প্ৰিলিমছত আহিছিলে এইবাৰ আহিছে নেকি এইবাৰ আহা কোৱেশ্চন হয় স্যার আমি হেৰি তোমাৰ হেৰি ফাৰ্স্ট ক্লাছত আমি বেড ডেটছ পঢ়িছিলো বেড ডেটছ তাৰপিছত তোমাৰ NPAs নন পাৰফৰ্মিং এছেটছ লিখায়ো দিছিলো কেটেগৰিজ অফ NPAs মনত আছে যদি ভিডিঅ' কেইটা চাই ল'বা যদি হেৰি হয় এইটো উইমেনছ ৰিজাৰ্ভেশ্যন বিল আমি ইমান উইমেন পঢ়িলো গিগ ইকনমিক কনটেক্সটত এইটো চেপ্টাৰত এইখন বিলৰ মেনশ্যনো আছে এইটো মই আনচাৰটো দিয়ে দিছো বাৰু তথাপি কুৱেশ্যনটো পঢ়া এইটো চাব নালাগে কিয় বেলেগ বেলেগ কি কৰিব লোকসভা আৰু ষ্টেট এছেম্বলি বেলেগ বেলেগ কি কিয় কৰিব অপশ্যন চোৱা অপশ্যনছত কেনেকে দিছে ওৱান চবতে আছে ওৱান কাৰেক্ট similar reservation will be provided within the seats reserved for SC STs 25 years এইটো ঠিকে আছে এইটো যে আছে 33% seats for women in the Lok Sabha and state assemblies includes the quota for women for OBCs include কৰা নাছিলে সেইটো controversy হৈছিল চোৱা the bill reserves as nearly as maybe 1/3 of seats additionally this reservation will also extend to the seats reserved for SCs and STs in the Lok Sabha and state not OBCs ঠিক আছে OBCs বস্তুটো এইটো হেতুৰ কাৰণে controversy হৈছিলে so 1 2 and 3 1 2 3 correct ইমান হা অকল SC STs ক'ত 15 years এটাতো অপশনে নাই proposes that the reservation will continue for 25 years so the two যদি তুমি 2 eliminate কৰা sorry 1 and 3 হেৰি 1 and 2 এইটো wrong sorry 1 and 2 হ'ব 1 and 2 আছে 1 এইটোত আছে ঠিক আছে 25 years আছিলে sorry 25 years নহয় 15 years কাৰণে হা এক্সটেন্ড কৰিব আকৌ ডিলিমিটেশন হ'ব আকৌ হেৰি হ'ব এইটো জানাই আৰু So my question কেইটা দেখুৱাৰ ইন্টেনশনটো হ'ল যে questions are asked in a very তোমাৰ এতিয়া মানে single statement বা তেনেকুৱা statementor questions নাহে schemes এটা fact তুমি জানিব লাগিব সেইকাৰণে তুমি authentic documents পঢ়ি এতিয়া যেনেকে এইটো যোনটো মই স্ক্ৰীনশ্বটটো দিছিলো তাতে সেইটো তোমাৰ PRS legislative research যদি মাৰা PRS বুলি তাতে ধৰা লাষ্ট ইয়াৰত কিমান কেইখন বিলছ পাছ হ'ল কিমান কেইখন এক্ট হৈছে সেইবোৰ ডিটেইলছত থাকে তাৰ পৰা সেই সামাৰিজ বিলাক অলপ চাই ল'ব লাগে So এইকেইটা ছটা ডাইমেনশনছৰ ওপৰত ইয়াত ডিসকাস কৰিছে সো আমি ইয়াত মই গোটেইখিনি মেনশন কৰি দিছো এতিয়া ওয়েলফেয়াৰত প্যাৰাডাইম শিফট কি হৈছে এইটো কৈছে এইবোৰ স্কিমছৰ কথা মেনশন কৰিছে ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ এইবিলাক আগতে শুনিছা উজ্জ্বলা যোজনা PM আৱাস যোজনা we have discussed many times স্বচ্ছ ভাৰত মিছন হেদিনা আমি ওয়েষ্টৰ কনটেক্সটত পঢ়িছো তাৰপিছত জল জীৱন মিছন এই মাত্ৰ কোৱেশ্চনো চালো 6.9 crore hospital admissions have been made under Ayushman Bharat. Very important. Yet at a study this Ayushman Bharat launch kora karne
how is it reducing the bank loans যোনবিলাক থাকে ন মানুহৰ এইটো যিহেতু স্কিম ইনস্যুৰেঞ্চ স্কিম হয় হেলথত যিহেতু ইনস্যুৰেঞ্চটো এতিয়া মানুহে পাইছে সেইটো কাৰণে বেংক লোনছ যেতিয়া ঘূৰাব লাগে সেইটোত ইম্প্ৰুভমেণ্ট আহিছে ক্ৰেডিট কালচাৰটোত ভাল ইম্প্ৰুভ হৈছে সেইটো এটা ষ্টাডি প্ৰেজেণ্ট কৰিছে এইবোৰ মেইনছত প্ৰেজেণ্ট কৰিব পৰা এটা জল জীৱন মিছনৰ এটা এটা হেৰি এটা ডেটা এটা লিখি লোৱাচোন মই ডিক্টেট কৰাই দিছো ইউজ কৰিবা এইবিলাক বিকজ জল জীৱন মিছন প্ৰিলিমছত সুধিছে মেইনছত আকৌ সুধিবই পাৰে এইবিলাক A recent study টোৰ নাম হ'ল assessment of employment potential of Jal Jeevan Mission JJM assessment of employment potential of Jal Jeevan Mission JJM employment potential of Jal Jeevan Mission bracket JJM states that the mission's employment generation potential employment generation potential during the construction phase employment generation potential during the construction phase আমি এটা স্টেটমেন্ট দেখিছিলো 29 মিলিয়ন যে সেই কাৰণে মই এটো দি দিছো এটা মেইনছত কেতিয়াবা কাম আহিব employment generation potential during the construction phase is on average 59.93 lakh person years quantot পঢ়া নহয় person years CSAT person years 59.93 lakh person years of direct employment comma 2.2 crore 2.2 crore person years of indirect employment person years of indirect employment and 11.84 lakh and 11.84 lakh person years of additional direct employment during the operation and maintenance stage এই ষ্টাডিটো কোনে কন্ডাক্ট কৰিছে ব্ৰেকেটত লিখি লোৱা IIM Bangalore and ILO IIM Bangalore and ILO International Labour Organization এটো PIB ত পাবলিশ হৈছিলে হেতুৰ তলত আৰু এটা এক্সট্ৰা পইণ্ট এটা লিখি লোৱা another study by WHO World Health Organization WHO states that 4 lakh diarrheal deaths
DIARRHOEAL. DIARRHOEAL. Diarrheal deaths. Diarrheal deaths. 4 lakh diarrheal deaths can be averted. Can be averted. Mane can be averted, mane can be prevented. Can be averted or prevented if tap water is provided. If tap water is provided in every household. If tap water is provided in every household. ঠিক আছে? অসমত তোমাৰ coverage যোনটো percentage, that is 79% JJM or at present June or up to June, আৰু India national average is 77%. So Assam is performing মানে good in this context. ঠিক আছে? এইবোৰ data use কৰিবা যিহেতু statementত সুধিছে. So next year maybe যদি মেইনছত আহে, you can always present such ideas. Points যেটা লিখিবা. কোনোবা এখন state হৈছে, গোৱা হৈছে নেকি? গোৱা 100% coverage. গোৱা চাগে। তো এইবোৰ schemes ইয়াত আছে। এটা pillars of new approach এইখিনি মই দি দিছো। New approach or pillars কি আছে ইয়াতে? Increasing the impact of per rupee spend. এতিয়া কি হয়, আমি outcome budgeter ওপৰতো গুৰুত্ব দিওঁ। এতিয়া 1 টকা আমি খৰচ কৰো যে বাজেটত, we need to assess the impact of per rupee spend. আমি ৰুপিটো স্পেন্ড কৰি যে চাইলে নহয়, আমি ইম্প্যাক্টটো আমি তাৰ assess কৰিব লাগিব। outcome budgeter এটা কনসেপ্ট আছে, এইটো তোমাৰ GS3 এটা সিলেবাসত আছে, বাজেটিং এটা টপিক আছে। ঠিক আছে? এইবোৰ লাগিব তাতে। আউটকাম বাজেট। আউটকাম বাজেটটো এক লাইন লিখিলো, আউটকাম বাজেট। এইবিলাক মানে পিছত হেৰি হ'ব, সব মেটেৰিয়েলছত নাপাবা এইবোৰ বস্তু। আউটকাম বাজেট লিখা। আউটকাম budgeting is a budgeting technique. It is a budgeting technique. It is a budgeting technique. It is a budgeting technique that links budgetary outlays, links LINKS, budgetary outlays to specific outputs, specific outputs এনেকে এটা স্ট্ৰাকচাৰ এটা আঁকি লোৱা। ইয়াত লিখিবা আউটকাম বাজেট। এনেকে বক্স দিবা, এটা দুটা বক্স বনোৱা। ইয়াতে লিখিবা মিনিষ্ট্ৰিজ আৰু ইয়াত দিবা ডিপাৰ্টমেন্টস, মিনিষ্ট্ৰিজ, ডিপাৰ্টমেন্টস। তাৰপিছত ইয়াত লিখিবা মনিটাৰী আউটকামস আৰু নন মনিটাৰী আউটকামস। আৰু এইটো ইয়াতে এই দুটা এটা, এইটো ইয়াত ম্যাপ কৰিব, এইটো ইয়াত ম্যাপ কৰিব। এনেকে দিবা ক্ৰস। আউটকাম বাজেট, মিনিষ্ট্ৰিজ, ডিপাৰ্টমেন্টস। মিনিষ্ট্ৰিজে আকৌ মনিটাৰী আউটকামস ম্যাপ কৰিব আৰু লগতে নন মনিটাৰী আউটকামসটো ট্ৰেক কৰিব। সিমিলাৰলি ডিপাৰ্টমেন্টস উইথ অলসো। এইটো এটা স্কিমেটিক হয়, পৰীক্ষাত যেতিয়া ডেফিনিশন লিখা ইউজ সাচ স্কিমেটিক্স। নন মনিটাৰী আউটকামস মানে কি বুজা? মনিটাৰী আউটকামস বাৰু ঠিক আছে। নন মনিটাৰী আউটকামস, হিউমেন ডেভেলপমেন্ট, ওয়েলফেয়ার। ডিপার্টমেন্টের মনিটারি আউটকামস, নন মনিটারি আউটকামস। মিনিষ্ট্রিজের মনিটারি আউটকামস, নন মনিটারি আউটকামস। এটা স্কিমেটিক্স কিছুমান আনসাৰত এইবিলাক ইউজ কৰিবা ডেফিনেশনসৰ পাছত।
ইয়াতে এটা ডিজিটেল গভৰ্নেন্স কোৱালিটি ইনডেক্স মেনশ্যন কৰিছে ইমান বেছি হেয়া নহয় মই জাষ্ট হেৰিটো দি দিছো ইয়াতে নীতি আয়োগৰ হয় এইবোৰ ক'ৰবাত ইউজ কৰিলে মেইনছত ইউজ কৰিব পাৰা আৰু বাকি ইয়াতে তোমাৰ বেলেগ বেলেগ হেয়াত তোমাৰ টাৰ্গেটেড ইমপ্লিমেন্টেশ্যন এসপাইৰেশনাল ডিস্ট্ৰিক্টস আমি এইমাত্ৰ দেখিছো এইখিনি পঢ়ি চাবা হা এইখিনি পঢ়ি চাবা ইয়াত বুজাব লগা একো নাই তাৰপিছত তোমাৰ হেল্থকেয়াৰত এইখিনি স্কিমছ আছে এইখিনি স্কিমছ প্ৰিলিমছৰ কাৰণে এনেও প্ৰিপেয়াৰ কৰিব লাগিব মই গোটেইখিনি মাৰ্ক কৰি দিছো এতিয়া মেণ্টেল হেল্থৰ খালি এটা সেকশন আছে মেণ্টেল হেল্থৰ ওপৰত ফোকাস কৰিছে এইবাৰ মেণ্টেল হেল্থৰ কাৰণে কি কৰিছে গোটেইখিনি লিষ্ট ডাউন কৰা আছে ইয়াতে ঠিক আছে আৰু এটা পলিচি ৰেকমেন্ডেশ্যন অন মেণ্টেল হেল্থ মই মাৰ্ক কৰি দিছো ইয়াতে কি ৰেকমেন্ড কৰিছে মেণ্টেল হেল্থৰ কাৰণে তাৰপিছত ইম্পেক্ট মেনিফেষ্ট ইন হেল্থ ষ্টেটিষ্টিক্স আউট অফ পকেট এক্সপেণ্ডিচাৰ জানা আউট অফ পকেট এক্সপেণ্ডিচাৰ হেল্থত সাপোজ নিজৰ তুমি সেভিংছৰ পৰা ইউ আৰ স্পেণ্ডিং ফৰ দ্য হেল্থ মানে হেল্থ কেয়াৰৰ কাৰণে নিজৰ পকেটৰ পৰা স্পেণ্ড কৰি আছে ইউ ডোণ্ট হেভ ইঞ্চুৰেঞ্চ চ' সেইটো আউট অফ পকেট এক্সপেণ্ডিচাৰ সেই আউট অফ পকেট এক্সপেণ্ডিচাৰ আমাৰ তোমাৰ চোৱা আগতে 64.2% আছিল অফ দ্য টোটেল কষ্ট দ্যাট হেজ ৰিডিউচ টু দিছ এইবোৰ পৰীক্ষা প্ৰেজেন্ট কৰিবা আউট অফ পকেট এক্সপেণ্ডিচাৰ ৰিডিউচ হৈছে ত' দিছ ইজ গ্ৰাফটো শ্ব' কৰিছে ইয়াতে নেশ্যনেল হেল্থ একাউণ্টছ মিনিষ্ট্ৰী অফ হেল্থ এণ্ড ৱেলফেয়াৰ আউট অফ পকেট এক্সপেণ্ডিচাৰ তাৰপিছত এইটো ছ'চিয়েল চিকিউৰিটি এক্সপেণ্ডিচাৰ প্ৰাইভেট হেল্থ ইঞ্চুৰেঞ্চ বাঢ়ি আহিছে ক্ৰমান্বয়ে 9.6 9.3 এইবোৰ মানে ইউজ কৰিবা আৰু এইকেইটা ফেক্ট কৈছে ডিক্লাইন ইন ইনফেণ্ট মৰ্টেলিটি ৰেট ডিক্লাইন ইন মেটাৰনেল মৰ্টেলিটি ৰেট আৰু আয়ুষ্মান ভাৰত ডিজাৰ্ভছ এ মেনশ্যন মই যে অলপ আগতে ক'লো এইকেইটা অসমৰ কণ্টেক্সটো ইম্পৰ্টেণ্ট হা আমাৰ IMR আৰু MMR ৰিডিউচ হৈছে অসমত খুব বেছি আছিলে আৰু হেল্থ ইঞ্চুৰেঞ্চৰ আৰু মই অলপ আগতে ক'লো হেল্থ ইঞ্চুৰেঞ্চ আৰু ক্ৰেডিটৰ লগত কি ৰিলেশ্যন আছে হেল্থ ইঞ্চুৰেঞ্চ দিয়াৰ কাৰণে ইয়াতে এটা ষ্টাডি প্ৰভাইড কৰিছে তাত কি হৈছে হেল্থ ইঞ্চুৰেঞ্চৰ কাৰণে ক্ৰেডিট কালচাৰটো ভাল হৈছে লোনছ ঘূৰাই দিব পাৰিছে বেংকক সেইটো ইয়াত মেনশ্যন কৰিছে জাষ্ট ৰিড থ্ৰু দ্য শ্লাইডছ বিলাক এবাৰ ৰিড কৰি যাব ঠিক আছে ইয়াতে মই গোটেইখিনি ইম্পৰ্টেণ্টখিনি মাৰ্ক কৰি দিছো ইয়াতে মানে ইকনমিক সাৰ্ভে তোমাৰ নিজৰ ৰিডিংটো অলপ বেছি ইম্পৰ্টেণ্ট হয় পৰীক্ষাৰ আগত বা এতিয়া যেতিয়া সময় যেতিয়া অলপ তোমাৰ আছে হাতত ট্ৰাই টু ৰিড মানে দ্য ডকুমেণ্ট মানে এইখিনি আৰু শ্লাইডছখিনি সেইখিনি তুমি অলপ সময় উলিয়াই পেলাই পঢ়া ষ্টাৰ্ট কৰি দিয়া তেতিয়া তোমাৰ কি হ'ব এজ এণ্ড ৱেন গ' মানে যেতিয়া তুমি ধৰা মেইনছৰ টপিকবোৰ প্ৰিপেয়াৰ কৰি যাবা এই বস্তুবিলাক ইণ্টিগ্ৰেট কৰি ল'বা চাপ'জ ছ'চিয়েল চিকিউৰিটি পঢ়ি আছা ইণ্টিগ্ৰেট দিজ থিংছ লগতে এডুকেশ্যন আমি অলৰেডি নেশ্যনেল এডুকেশ্যন পলিচি কুৱেশ্যন চালো NEP আৰু ইয়াতে মই ষ্ট্ৰাকচাৰটো দি দিছো দিছ ইজ আ ষ্ট্ৰাকচাৰ অফ দ্য স্কুল এডুকেশ্যন যোনটো আমাৰ NEPৰ যোনটো ষ্ট্ৰাকচাৰ 5+3+3+4 এইটো ষ্ট্ৰাকচাৰ 5 years in the foundational 3 years preparatory 3 years middle 3 years secondary এইবোৰ গভৰ্ণমেণ্টৰ ডকুমেণ্টত এনেকৈ দিয়া আছে তো এইবোৰ পৰীক্ষাত ইফ ইউ হেভ দ্য স্কোপ এইবোৰ আঁকি পেলাই দেখুৱাইও দিবা ষ্ট্ৰাকচাৰ্ছবোৰ মাৰ্কছ ফেচ কৰিবৰ কাৰণে ভাল হয় নেক্সট এইটো এটা পোৰ্শন ভি পঢ়াই ভি এটা প্ৰি স্কুল নেটৱৰ্ক এংকাৰ আছিলে এইটো নতুনকে ইয়াত দিছে পোৰ্শন ভি পঢ়াই ভি তোমালোকে বেলেগ এক্সাম দি আছা কিবা CDPO আছে কিবা দিছা নেকি CDPO হা টুৰিজম CDPO চাইল্ড ডেভেলপমেণ্ট ন চাইল্ড ডেভেলপমেণ্ট এইবিলাক কুৱেশ্যন অহাৰ চান্স বেছি থাকে স্কিমছবিলাক পোৰ্শন ভি পঢ়াই ভি মই ডিটেইলছখিনি এবাৰ পঢ়ি ল'বা কি আছে ইয়াতে মই স্কিম লাইন বাই লাইন ডিছকাছ কৰিব নালাগে এইটো সমগ্ৰ স্কুল এডুকেশ্যনত মই গোটেইখিনি ইয়াতে লিষ্ট ডাউন কৰি দিছো বক্সবিলাকত কি দিছে এইবোৰ এবাৰ পঢ়ি চাবা PM পোৰ্শন মিড ডে মিল স্কিমৰ নাম চেঞ্জ হৈছে গম পোৱা মিড ডে মিল স্কিম that has been nomenclature change কৰিছে মিড ডে মিল স্কিমৰ এটা PM পোৰ্শন ইন্টিগ্ৰেট কৰিলে is one hot cook meal for students of class 1 to 8 in government aided school এইটো মিড ডে মিল স্কিম আছিলে নামটো এটা PM পোৰ্শন PM3 very important PM3 stars এইকেইটা very important PM3 স্কুল ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰত এই যে উন্নত ভাৰত অভিযানটো সেইটো চাগে সেইটো যেতিয়া সুধিছিলে কুৱেশ্যনটো মে বি ক'ৰবাত মেনশ্যন আছিলে ছাৰ্ভেত বিদ্যাঞ্জলি we have already discussed কুৱেশ্যন চালো আমি এটা হায়াৰ এডুকেশ্যনেল এনৰলমেণ্টটো ইয়াত দেখুৱাইছে ইনক্ৰিজিং ট্ৰেণ্ড এটা NEPৰ এটা ষ্টেটমেণ্ট দিছিল নহয় 50% গ্ৰছ এনৰলমেণ্ট হৈছে বুলি টাৰ্গেট আছে বুলি চ' এইটো হায়াৰ এডুকেশ্যনৰ এইটো আমাৰ এনৰলমেণ্ট এইবিলাক স্বয়ম পৰ্টেল স্বয়ম প্ৰভা স্বয়ম প্লাছ ইণ্ডিয়াজ অনলাইন লাৰ্ণিং এণ্ড আৰ্কিটেকচাৰ এইবিলাক তুমি এছেটো ইউজ কৰিব পাৰা ঠিক আছে সমৰ্থ PM ই বিদ্যা আৰু
R&D আমি অলৰেডি ডিসকাস কৰিছো আমাৰ আমি কোনবা এটা ক্লাছত কৈছো প্ৰাইভেট সেক্টৰৰ কন্ট্ৰিবিউশন কিমান ইণ্ডিয়াত R&D প্ৰাইভেট সেক্টৰ এটা ডেটা কৈছিলো মই প্ৰাইভেট সেক্টৰৰ তোমাৰ R&D কিমান কন্ট্ৰিবিউট কৰি আছে compared to other countries like South Korea, Japan, US এইবোৰত বহুত হাই আমাৰ ইণ্ডিয়াত is just about 37%. Total R&D 37% contributed by তোমাৰ private sector. ইয়াত লিখিছে এই বস্তুটো India making headway in R&D আৰু ইণ্ডিয়াৰ যোনটো GDPৰ যোনটো percentage R&D যায় that is only 0.64%. এইবোৰ কিছুমান ৰিপৰ্ট দিছে এই চোৱা India's R&D investment as a percentage of GDP stands at 0.64% compared to China 2.4, US 3.5, Israel. Our private sector's contribution to R&D remains low at 36.4% of the country's total gross R&D expenditure compared to China 77%, US 75%. So এইবোৰ বস্তু না প্ৰেজেন্ট কৰিবা মেইনছত এটা কি হ'ব তুমি দেখুৱাই দিবা কম্পাৰিজনটো so we need to enhance the research and development expenditure. কি এফৰ্টস লৈছে অলৰেডি আমি ডিসকাস কৰিছো আগতে ন্যাশনাল ৰিসাৰ্চ ফাউন্ডেশন অনুসন্ধান ন্যাশনাল ৰিসাৰ্চ ফাউন্ডেশন এক্ট এটো এট্ৰাক্ট হেৰি কৰিছে নতুনকে 2023 তাৰপিছত স্লোগান এইবিলাক এসেট কোৱাত ইউজ কৰিব পৰা জয় জৱান জয় কিষাণ জয় বিজ্ঞান জয় অনুসন্ধান this kind of মানে very useful in essay womenৰ কাৰণে আমি অলৰেডি চালো বেটি বাচাও বেটি পঢ়াও খুদিছে সুকন্যা সমৃদ্ধি যোজনা মাতৃ বন্দনা যোজনা schemes যিমানখিনি মেনশন কৰিছো prepare মানে holistically saksham anganwadi and portion 2.0 safety mission shakti এটা নোট কৰি লবা mission shakti probability বহুত বেছি এটো খুদা mission shakti তাৰে এটা কম্পোনেন্ট sambal আৰু এটা samarthya means সামৰ্থ্য মানে যদি হিন্দীত তুমি কৰা মানে সেলফ হেইটো আৰু অসমীয়াত হেইটো capacity building বা capacity enhancement আৰু symbol is protection to deal with the gender violence very important এইটো বস্তু মিশন শক্তি educational scaling of sarva shiksha abhiyan pradhan mantri kaushal vikas yojana এইবোৰ মেনশন কৰিছে আৰু STEM education STEM courses women in STEM কোনবা এটা ইয়াৰত খুদিব মেইনছত science technology engineering and management ইয়াত দিছে world bank data India has among the highest proportion of female science technology engineering management graduates at 42.7%. however share of female scientists is only 18.6%. এইবোৰ data present কৰিবা world bankৰ data আৰু এইটো টপিক কোনবা এটা ইয়াৰত খুদিব পাৰে womenৰ contextত STEM educational contextত এখিনি মই দিছো নাৰী শক্তি বন্দন অধিনিয়ম এই মাত্ৰ চালো women's reservation bill political empowerment the economic participation কি কৰিছে rising female labor data provide কৰিছে গোটে chapter টোত the female labor force participation increase financial inclusion ৰ কথা কৈছে jan dhan yojana ইয়াতে 52 crore bank accounts out of which 55.6% women next rural microfinance din dayal etu already mains খুদিছে NRLM or kotha mo dekhualo question to entrepreneurship stand up India here is around 68% of the loans have been sanctioned to women entrepreneurs PM mudra yojana ami aji ki chalo mukhyamantri udayamita abhiyan jonto ohomor karone entrepreneurship or question ahise already mains to ahise prelims to ahise lakpati didis SHG rural economy driving the growth engine the rural economy karone ki ase gote yat list down kora ase line by line ebur discuss koribo heri eku nai data কিছুমান দিয়া আছে কি হেলথত কি কৰিছে nurturing entrepreneurship at the grassroots lakpati didis NRLM questions asked already saras ajivika portal startup village entrepreneurship program rural self employment training institute আৰু financing the rural entrepreneurship মই ইয়াত সব মাৰ্ক কৰি দিছো ইয়াতে যিখিনি important এইবিলাক তোমালোকে ইয়াত যিখিনি ইনফৰমেশন আছে with this information আৰু তোমালোকে লগতে PIB আৰু বেলেগ যেতিয়া স্কিমছ পঢ়িবা তাৰ লগতে এইখিনি ইন্টিগ্ৰেট কৰি লবা এইটো কোৱেশ্চনত চোৱা NRLM ৰ কোৱেশ্চন খুদিছিলে এইটো মেইনছত APSC এইটো এটা স্টেটমেন্ট দিছে has successful in creating efficient effective institutional platforms of rural poor এইটো যদি তুমি suppose you have to introduce এইটো এনেকেও তুমি প্ৰেজেন্ট কৰিব পাৰা
This is how it was যোৱা বছৰ survey দিয়া আছিলে তো এনেকৈ তুমি ধৰা বস্তুবোৰ দেখুৱাব পাৰা 10 মাৰ্কাৰত যদি আহে এইবোৰ মই গোটেই দি দিছো ইয়াতে community driven participation আৰু as and when তোমালোকে পঢ়ি থাকিবা বা যেতিয়ালৈকে লাষ্টলৈ যেতিয়া মেইনছৰ আগলৈ you will find numerous reports numerous তুমি newspaper editorials আহিব সেইবোৰ কালেক্ট কৰি তোমাৰ কন্টেন্ট ৰেডি হৈ যাব এইবোৰ মানে গভৰ্ণমেণ্ট স্কিমছ বিলাকৰ ওপৰতো লিখে ক্ৰিটিসাইজো কৰে so you will find number of points তেতিয়ালৈকে questions আমি চালো rural governance কাৰণে এইবিলাক যোনবিলাক ডিজিটেল ই-পঞ্চায়ত ই-গ্ৰাম স্বৰাজ ভূ আধাৰ স্বামিত্বা GS2 তোমাৰ লোকেল গভৰ্নেন্সৰ টপিক এটাই আছে মেইনছত so local governance কনটেক্সটত যদি তোমাক ধৰা কোৱেশ্চন খুধে যে what reforms are to be taken in the context of rural governance এইবোৰ বস্তু প্ৰেজেন্ট কৰিবা গম পাইছা ডিজিটেল যিহেতু ইয়াত ডিজিটেল ট্ৰান্সফৰমেশ্যনৰ কথা কৈছে ঠিক আছে next towards last এটো তোমাৰ হেৰি dimension sustainable development এইবোৰ মনত ৰাখিব লাগিব পৰীক্ষাত যেতিয়া আনসাৰ্স বোৰ লিখা ন SDG অমুক suppose এটো কৰিলে আমি SDG 1 ফুলফিল হৈ আছে SDG 0 hunger reduce হৈ আছে বা gender equality আহি আছে এইবোৰ SDGs গোল বিলাক মনত ৰাখিব ট্ৰাই কৰিবা এতিয়া প্ৰায় নীতি আয়োগে এটা SDG ইনডেক্স পাবলিশ কৰিছিল এই বছৰ SDG ইন্ডিয়া ইনডেক্স তাৰে কনটেক্সটত এখিনি লিখিছে যে কি টাৰ্গেটেড ইন্টাৰভেনশনছ আছিল এইবোৰ স্কিমছৰ পৰা SDGs ফুলফিল কৰিবৰ কাৰণে ইন্ডিয়াই কেনেকে মানে এচিভ কৰিছে বস্তুবোৰ ইয়াতে ভেৰিয়াছ ডেটা দেখুৱা আছে যে কোনটো নো পভাৰ্টিত কিমান এচিভমেন্ট বা গ্ৰীণ কালাৰ মানে ফ্ৰন্ট ৰানাৰ ষ্টেটছ বা পাৰফৰ্মাৰ ষ্টেটছ এনেকে দিয়া আছে নীতি আয়োগ এইবোৰ ইমান ডিটেইলছত এইবোৰ জানিব নালাগে জাষ্ট এবাৰ মই জাষ্ট হেৰি কাৰণে দিছো আৰু এইটো চোৱা SDG ইনডেক্সত এক্ৰছ দ্য ষ্টেটছ দেখুৱাইছে গ্ৰীণ কালাৰ front runner, yellow color is the performer, red color is the aspirant or achiever. It is 2018, it is 2023-24. So I mean we are going in a very good way to achieve the SDG goals. Conclusion. ইয়াত কি কৈছে আমি 6টা ডাইমেনশন ইয়াত দেখাইছিলো ইনিশিয়ালি 6টা ডাইমেনশন ইয়াতে এইবিলাক way forward ইউজ কৰিব কাৰণে you will use this in way forward answer a way forwarded reformed welfare approach digitization and healthcare education governance already আমি governance at local governance আলো healthcare at আমি এটা শুনিছা ই সঞ্জীৱনী কবৰ আমি পঢ়িছো ইকোনমিক সাৰ্ভিসত ই সঞ্জীৱনী টেলিমেডিসিন এইবোৰ বস্তু লিখিবা digitization health robotic surgery কনটেক্সটত ঠিক আছে তাৰপিছত ফাউন্ডেশনাল লিটাৰেসি নিউমেৰিক কি স্কিম আছে এটা দুটা আছে ইণ্ডিয়াত এটা আছে অসমৰ কাৰণে এটা বেলেগকে আছে নিপুণ ইণ্ডিয়া নিপুণ অসমো আছে এটা ঠিক আছে ফাউন্ডেশনাল লিটাৰেসি এণ্ড নিউমেৰিচি আয়ুষ্মান ভাৰত অলৰেডি চালো women led development this question is asked G20 ত আমাৰ এটা এজেন্ডা আছিল women led development ঠিক আছে এটো অলৰেডি কোৱেশ্চন খুদিছে তাতে আছে স্লাইডখনত দি দিছো মই কোৱেশ্চনটো আৰু it is the governance and unity of progress at all levels which is the keystone to success of social program to maximize this efficiency spending into outcome budgeter কথা কৈছো অকল spending নহয় we have to map the outcomes we have to map the budgetary outlays through outcome budgeting খন পাৰ্লিয়ামেন্টত লে ডাউন কৰে নে নকৰে আৰু এটা বস্তু চাবা কোনবা এটা ক্লাছত আমি ডিসকাস কৰিছিলো FRBM 2003 এই এক্টৰ আন্ডাৰত তিনিখন ডকুমেন্ট আছে যোনখিনি পাৰ্লিয়ামেন্টত লে ডাউন কৰে মিডিয়াম টাৰ্ম ফিস্কেল স্টেটমেন্ট fiscal strategy statement তিনিখন ডকুমেন্ট আছে NCR ত লিখা আছে আৰু this question can be asked কি ডকুমেন্ট হয় পাঁচখন দি দিব 1 2 3 4 কে তাৰে ভিতৰত তুমি ফাইন্ড আউট কৰিব লাগিব কোনখন ডকুমেন্ট হয় পাৰ্লিয়ামেন্টত লে ডাউন কৰে FRBM ৰ আন্ডাৰত এটো মানে ম্যান্ডেট কৰা আছে সো সোশ্যাল সেক্টৰত এক্সপ্লেইন কৰিব এইখিনিয়ে বেছি একো নাই জাস্ট গো থ্ৰু দ্য স্লাইডছ আৰু ফাৰ্স্ট যোনটো আগতে আমি কৰিলো আজি চ্যাপ্টাৰটো তাত সেই নতুন ডাইমেনশনছ গিগ ইকোনমি কেয়াৰ ইকোনমি fourth industry 4.0 আৰু কি আছিল silver economy হেখিনি বস্তু পঢ়িবা এখিনি স্কিমস থাকিবই you cannot মানে হেতু স্কিমছৰ কাৰণে তোমাৰ একো উপায় নাই তুমি জানিবই লাগিব উপায় নাই খালি স্কিমছৰ কি হয় নতুনখিনি বেছি ট্ৰাই কৰিবা যোনখিনি ধৰা বাজেটত নতুনকে আহিলে বা লাষ্ট ইয়াৰ সাৰ্ভেত দিছে হেখিনিৰ ওপৰত বেছি ফোকাস কৰিবা আৰু নিউজ পেপাৰতো আহিয়ে থাকে সাপোজ চাইল্ড ম্যাৰেজৰ মুখ্যমন্ত্ৰী নিযুত মইনা implement was start hole so that was asked
ইমপ্লিমেন্ট হোৱাৰ আগতে মেইনছত খুলি দিলে কোৱেশ্চন ঠিক আছে সো দিস কাইন্ড অফ থিংস সেইবোৰ বস্তু প্ৰিপেয়াৰ কৰি থাকিবা নিউজত থকা বস্তুবোৰ নিউজ পেপাৰ কি পঢ়া তোমালোকে হিন্দু পঢ়িবা হিন্দুৰ এটলিষ্ট ট্ৰাই কৰিবা যে এই যে মানে এডিটৰিয়েল পেজটোৰ এই সাইডৰ ফালে যোনকেইটা থাকে ন সৰু সৰু দুটা এই দুটা আৰু লিড আৰ্টিকেলটো চাই ল'বা টপিকটো চাই পেলাই ৰিলেট কৰিবা যে এইটো সিলেবাছৰ লগত মানে আমাৰ হেৰি হৈ আছে নে তেনেকে পঢ়িবা বস্তুটো আৰু এখন ইণ্ডিয়ান এক্সপ্ৰেছত এক্সপ্লেইন পেজ আহে যদি এপটো আছে নহয় ইণ্ডিয়ান এক্সপ্ৰেছৰ এই এক্সপ্লেইন পেজ কেইখন চাবা এক্সপ্লেইন পেজ কেইখনত কেতিয়াবা টপিকছ কেতিয়াবা এটা দুটা কেতিয়াবা ইম্পৰ্টেণ্ট থাকি যায় সেইখিনি কৰিলে ইণ্ডিয়ান এক্সপ্ৰেছ টাইম কনজিউমিং হয় বোলে উপায় নাই দিছ ইজ হাউ এটি সিলেক্টিভ পঢ়িব লাগে হিন্দুৰ তুমি ধৰা এই এডিটৰিয়েলৰ এইখিনি চালা এক্সপ্লেইন পেজত জাষ্ট চাবা যে টপিকটো ৰেলেভেণ্ট টপিক হয় নে নহয় চিলেবাছৰ লগত তেতিয়া জাষ্ট গো থ্ৰু ইট আৰু মিডল ছাৰে এনালিচিছ কৰে নহয় ঠিক আছে 4খনমান নিউজ পেপাৰ এনালিচিছ কৰে জাষ্ট গো থ্ৰু দ্য টপিকছ ঠিক আছে আমাৰ আৰু এটা ক্লাছ থাকিব ইকনমিক সাৰ্ভেত উই উইল ইনফ্লেশ্যন তাৰপিছত তোমাৰ কেইটামান বেসিক টপিকছ থাকিব প্ৰথম 4টামান চেপ্টাৰৰ সেইকেইটা আমি ডিটেইল ডিসকাস কৰিব নালাগে উইল জাষ্ট সি যে কোনকেইটা মানে টপিকছ মানে প্ৰিলিমছ বা মেইনছত আহিব যেনেকে আমি ফাৰ্ষ্ট ক্লাছত এনপিএছ এনপিএ পঢ়িছিলো সেনেকুৱা কনসেপ্টছ কিছুমান ডিসকাস কৰিম সো তাৰপিছত ৰেপ আৰু এটা কথা কৈ দিওঁ ৰিপৰ্টছ বিলাক এটা এটা টপিকৰ ৰিপৰ্টছ এতিয়াৰ পৰাই মানে আজি যেনেকে মই জেজেএম লিখালো তাৰপিছত তোমাৰ আৰু এটা কি লিখালো হেৰি গিগ ইকনমিৰ এটা নীতি আয়োগৰ ৰিপৰ্ট লিখালো সেনেকে সাপোজ এটা টপিক গিগ ইকনমিৰ জানে এটাই ৰিপৰ্ট জানিলে হৈ গ'ল জল জীৱন মিছন এটা তোমাৰ ডিজাস্টাৰ মেনেজমেন্ট এজ আ হোল সাপোজ তোমাৰ ড্যাম ফেইলিয়াৰ্স বা তোমাৰ ধৰা ক্লাউড বাৰ্ষ্ট হৈছে সেনেকুৱা কিছুমান ষ্টাডিজ আহি থাকে সেইবোৰ ষ্টাডিজ এটা দুটাকে এটলিষ্ট এতিয়াৰ পৰাই শীট এখন প্ৰিপেয়াৰ কৰা ষ্টাৰ্ট কৰি দিয়া দোজ উইল বি ভেৰি হেল্পফুল ফৰ মেইনছত তোমাৰ ইন্ট্ৰডাকশ্যন তোমাৰ ৰেডি হৈ যাব তাৰমানে একো বেছি কষ্ট কৰিব নালাগে সেইখিনি যদি তোমাৰ মনত থাকি যায় এটা টপিক যোনবিলাক থাকে সাপোজ ডিজাস্টাৰ মেনেজমেন্ট বা এনভাইৰনমেন্ট তুমি কি কৰিবা এনভাইৰনমেন্টৰ সাপোজ কিবা ষ্টাডি আহে ন ৱৰ্ল্ড বেংকে অমুক কৈছে বা ILO কিবা কৈছে সেইবোৰ 4টা বা 5টা ৰিপৰ্ট তুমি ৰেডি কৰি লোৱা এতিয়াৰ পৰাই তো সেইবোৰ কি হ'ব ইন্ট্ৰডাকশ্যন বা তুমি যেতিয়া সাবষ্টেনচিয়েট কৰিবা সাপোজ মই সিদিনা ক্লাছত কৈছিলো ডিজেল যোনটো পাম্প সেট থাকে ন এগ্ৰিকালচাৰত ইণ্ডিয়াৰ তাত কিমান আছে 8.8 মিলিয়ন পাম্প সেটছ আছে যদি তাৰে 50%টো আমি ৰিপ্লেচ কৰিব লাগে we will need around $260 billion that has been estimated by World Bank সেইবোৰ বস্তু আনসাৰত ইনকৰ্পৰেট কৰিব পাৰিবা সো সেইবোৰ এটলিষ্ট 4-5টাকে ইচ টপিকত ৰিপৰ্ট প্ৰিপেয়াৰ কৰা নেক্সট তোমাৰ ধৰা জুলাইত মেইনছ আছে জুলাইলৈকে ইউ উইল হেভ তোমাৰ ধৰা এটা টপিকত 500খনকে হলেও তোমাৰ 20টা টপিক যদি হয় ইউ উইল হেভ হান্ড্ৰেডছ অফ থিংছ সেইখিনি তুমি পঢ়ি মনতো হৈ যাব তোমাৰ ঠিক আছে নিউজ পেপাৰত আহি থাকে নিউজ পেপাৰৰ পৰা কৰিবা গভৰ্ণমেণ্ট কিছুমান ৰিপৰ্টো থাকিব এনেকুৱা আজি যেনেকে লিখাই দিলো জেজেএম এই এছেছমেণ্ট অফ এমপ্লয়মেণ্ট পটেনচিয়েল অফ জেজেএম সেই তেনেকুৱা টাইপৰ কথা কৈছো ঠিক আছে